হেল্ল' মাই ডেৰ ফ্ৰেণ্ডছ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল নুৰুল আলম নাজুলৈ পুনৰবাৰ আন্তৰিক স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টিত আছাম টেট এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ সমাজ বিজ্ঞানৰ অৰ্থনীতি সম্পৰ্কে যি বিষয়কেইটি দিয়া আছে সেই বিষয়কেইটিৰ পৰা অতি দৰকাৰী বিচটা প্ৰশ্ন উত্তৰ আমি ইয়াত আলোচনা কৰিব লৈছোঁ আপোনালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈ চাব নিশ্চয়কৈ উপকৃত হ'ব আছাম টেট একজাম টু থাউজেণ্ড টুৱেণ্টি ওৱান সম্পৰ্কে ইতিপূৰ্বে মোৰ বহুকেইটা ভিডিঅ' মোৰ ইউটিউব চেনেলত আপলোড কৰা হৈছে আপোনালোকে মোৰ ইউটিউব চেনেলৰ প্লে'লিষ্টত গৈ আপোনালোকে ভিডিঅ'সমূহ চাব পাৰে ভাবকচোন বাৰু আজিৰ এই ভিডিঅ'টিৰ দৰকাৰী বিশটা প্ৰশ্নোত্তৰ আমি জানি লওঁ প্ৰথম প্ৰশ্ন দি আছে মুদ্ৰাৰ ক্ৰম বিকাশৰ পাঁচটা পৰ্যায় আছে তলত দিয়া কোনটো শুদ্ধ ক্ৰম অনুসৰি আছে মুদ্ৰা আজি আমি যিটো কাগজী মুদ্ৰা ব্যৱহাৰ কৰিছোঁ ইয়াৰ আৰম্ভণি হৈছিল বিনিময় প্ৰথাৰ জৰিয়তে এই বিনিময় প্ৰথা আৰু কাগজী মুদ্ৰাৰ মাজৰ যি স্তৰকেইটা আছে যিকেইটা স্তৰৰ মাজেদি হৈ আজিৰ পৰ্যায় পাইছে সেইকেইটাৰ শুদ্ধ ক্ৰম কি তাকে জনাব লাগে আৰু সেই শুদ্ধ স্তৰকেইটা হৈছে বিনিময় প্ৰথা জন্তুমান প্ৰথা জন্তুমান মুদ্ৰা অমুদ্ৰিত ধাতুমান ধাতুমুদ্ৰা আৰু কাগজী মুদ্ৰা আমাৰ একেবাৰে শেষৰ যিটো বিকল্প দিয়া আছে উত্তর ঘ বিনিময় প্রথা জন্তুমান মুদ্রা অমুদ্রিত ধাতুমানুদ্রার কাবজি মুদ্রা হৈছে মুদ্রার ক্রমবৈর্ পাঁচটা পাৰে প্রথম পৰ্যায়টো আছিল বিনিময় আৰু বর্তমানে আমি ব্যৱহাৰ করছি আমি পেপার কারেন্সি কগজি মুদ্রা এইটো হয়েছে আজিৰ বৰ্তমান সময় শেহতীয় মুদ্রার পরবর্তী প্রশ্ন উনিশশো ন চনত তেণ্ডুলকাৰ সমিতিৰ প্ৰতিবেদন অনুসৰি অসমৰ মুখ জনসংখ্যাৰ কিমান শতাংশ লোক দৰিদ্ৰ এই প্ৰশ্নটোৰ উত্তৰটি হৈছে চৌত্ৰিশ দশমিক চাৰি শতাংশ আমাৰ ক যিটো বিকল্প দি আছে ইয়াৰ শুদ্ধ উত্তৰ ইয়াৰ লগত আপোনাক অন্যটি প্ৰশ্ন সুধিব পাৰে দুহেজাৰ ন চনত যি তেণ্ডুলকাৰ সমিতি গঠন কৰা হৈছিল তাৰ যিজন অধ্যক্ষ বা মুৰববী কোনো আছিল উত্তৰটি হ'ব অধ্যাপক সুৰেশ তেণ্ডুলকাৰ আৰু এইটো প্ৰশ্ন সুধিব পাৰে যে তেণ্ডুলকাৰ কমিটি কিহৰ লগত জড়িত দুহেজাৰ ন চনত চৰকাৰৰ দ্বাৰা নিয়োজিত তেণ্ডুলকাৰ সমিতি কিহৰ লগত জড়িত তেতিয়া আপোনাৰ উত্তৰটি হ'ব দৰিদ্ৰ দৰিদ্ৰতাৰ লগত কিমান মানুহ দৰিদ্ৰ সেই বিষয়ে যি প্ৰতিবেদক এটা যি হেৰি কমিটি আছিল সমিতি গঠন কৰিছিল তাৰে তাৰ লগত জড়িত গতিকে আমি এটা তিনিটা প্ৰশ্ন নেপালো পৰৱৰ্তী প্ৰশ্ন আমি জানিম ভাৰতৰ কোন পঞ্চবাৰ্ষিক পৰিকল্পনাত দাৰিদ্ৰতা দূৰীকৰণৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰিছিল আমি সকলোৱে জানো যে ভাৰতৰ পঞ্চবাৰ্ষিক পৰিকল্পনাসমূহ প্ৰতিটোতে কিবা নহয় কিবা এটা বিশেষ বিষয়ত গুৰুত্ব প্ৰদান কৰা হৈছিল গতিকে সেই একে সূত্ৰকে মানি লৈ পঞ্চবাৰ্ষিক পৰিকল্পনাত পঞ্চবাৰ্ষিক যি পৰিকল্পনা আছিল তাৰ কোনোবা এটা পৰিকল্পনাত কি কৰা হৈছিল দাৰিদ্ৰতা দূৰীকৰণ মানে ৰিম'ভেল অব পভাৰ্টিৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰা হৈছিল আৰু সেই পঞ্চবাৰ্ষিক পৰিকল্পনা হৈছে পঞ্চম পঞ্চবাৰ্ষিক পৰিকল্পনা আমাৰ গ যিটো শুদ্ধ উত্তৰ আছে গ বিকল্পৰ শুদ্ধ উত্তৰ আৰু এই পৰিকল্পনাৰ সময়সীমা আছিল ঊনৈছশ চৌসত্তৰ চনৰ পৰা ঊনৈছশ ঊনআশী চন নাইটিন ছেভেণ্টি ফ'ৰৰ পৰা ছেভেণ্টি নাইনলৈ গ্ৰাহক সুৰক্ষা এণ্ড কনজিউমাৰ্চ প্ৰটেকশ্যন এক্ট কোন চনত গৃহীত হৈছিল শুদ্ধ উত্তৰটি হৈছে ঊনৈছশ ছিয়াশী চন কোনটো বেংকে পোনপ্ৰথমে গ্ৰীণ বেংকিং চেনেল ব্যৱস্থাৰ শুভাৰম্ভ কৰিছিল ষ্টেট বেংক স বিকল্পটো এতিয়া গ্ৰীণ বেংকিং চেনেল বুলি ক'লে আচলতে কি বুজাই আমি পৰৱৰ্তী শ্লাইডত গম পাম এছ বি আই হেজ লঞ্চড পেপাৰলেছ বেংকিং চিষ্টেম কল গ্ৰীণ চেনেল কাউণ্টাৰ এট অল ইটছ ব্ৰাঞ্চেছ এক্ৰছ দ্য চিটি পেপাৰলেছ বেংকিং বুলি কোৱা হয় গ্ৰীণ চেনেলক কাৰণটো হৈছে যে ইয়াত কি কৰিব পাৰে দ্য কাষ্টমাৰ্ছ অব দ্য বেংক কেন ট্ৰানজেক্ট উইডাউট ইউজিং এনি পে' ইন শ্লিপ উইথড্ৰল ফৰ্ম চেক বুকছ অৰ ৰেমিটেঞ্চ ফৰ্মছ যিসকল মানে কাষ্টমাৰছ হয় সেই বেংকৰ যিহেতু একাউণ্ট আছে তেওঁলোকে আমি যিটো ডেপজিট ফৰ্ম বুলি কওঁ উইথড্ৰল ফৰ্ম বা চেকবুক এইবিলাক নোহোৱাকৈ তেওঁলোকে তেওঁলোকৰ যি আদান প্ৰদান লেনদেন সেইটো কৰিব পাৰে গতিকে ইয়াৰ বেনিফিটটো আছিল যে দা ইনিচিয়েটিভ ছেপছ পেপাৰ ইয়াৰ দ্বাৰা কি হয় পেপাৰ ৰাহি হয় মানে আমি যিটো কাগজ আৰু কাগজ যেতিয়া ৰাহি হ'ব লগে লগে সি আমি যিহেতু প্লেণ্টছৰ পৰা আমি কি হয় কাগজ বনোৱা হয় গছ গছনিৰ পৰা যেনেকে বাঁহ বা অন্য যি কোমল গছৰ পৰা বনোৱা হয় গতিকে সেইবিলাক যেতিয়া ৰাহি হ'ব তাৰমানে কি হ'ব গ্ৰীণ বেংকিং সেইকাৰণে আপোনাৰ এই পেপাৰলেছ বেংকিং বা গ্ৰীণ চেনেল বেংকিং ইয়াৰ গ্ৰীণ বেংকিং বুলিও জনা যায় নিশ্চয়কৈ আপোনালোকে কথাখিনি জানিব পাই ভাল পাইছে ইতিমধ্যে হয়তো বহুতেই ভালকেই গম পায় আৰু আপোনালোকে এতিয়া আমি গম পালো যে এই ব্যৱস্থাটো প্ৰথমতে ষ্টেট বেংক অৱ ইণ্ডিয়াইছো ভাৰতীয় নিম্নলিখিত কোন জন্তুৰ ছবি আছে হাতী ঘোৰা সিংহৰ বাঘ ইয়াৰ শুদ্ধ উত্তৰটি হৈছে বাঘ এতিয়া আমি চাই লওঁ ৰিজাৰ্ভ বেংকৰ যিটো প্ৰতীক চিহ্ন যিটো লগ আই ইয়াত চাওক এই যিটো যিটো জন্তুৰ ছবি দি আছে এইটো কি হয় বাঘ বেংক অৱ ইণ্ডিয়াৰ কি হয় লগো বুলি আমি ভাৰতবৰ্ষত পোন প্ৰথমবাৰৰ বাবে কোন চনত সেৱা কৰ বা ছাৰ্ভিচ টেক্স প্ৰৱৰ্তন কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে নাইণ্টিন হাণ্ড্ৰেড নাই ভাৰতৰ কোন ৰাজ্যত সৰ্বাধিক পৰিমাণে কফি উৎপন্ন হয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কৰ্ণাটক তলত উল্লেখ কৰা কোনজন ব্যক্তিয়ে ভাৰতৰ প্ৰথম কেন্দ্ৰীয় বাজেট উখাপন কৰিছিল আমাৰ বিকল্পসমূহৰ ভিতৰত উত্তৰটি হৈছে আৰ কে ষন্মুখন চেত্ৰী আমাৰ ৰাষ্ট্ৰীয় গ্ৰাম্য নিয়োগ নিশ্চিত আঁচনি বা আমি যিটো এনৰেগা বুলি জানো নেচনেল ৰৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট বৰ্তমান ইয়াক মানৰেগা বুলি কোৱা হয় আসনির মতে গ্রাম্য অঞ্চলের লোকে প্রতি বছরে কি নিয়োগের নিশ্চয়তা লাভ করে এর শুদ্ধ উত্তরটি হয়েছে লোকে প্রতি বছরে এশ দিন নিয়োগের নিশ্চয়তা লাভ করে এটা আমি জানি লো যে এনরেগা বা মনরেগা মানে আসল কি হয় এনরেগা মানে ন্যাশনেল রুড়াল এমপ্লয়মেন্ট গেটি একটু

ভাৰতৰ প্ৰধানমন্ত্ৰী আছিল ডঃ মনমোহন সিং ইউ পি এৰ ফুল ফৰ্ম হৈছে ইউনাইটেড প্ৰগ্ৰেছিভ এলায় পভাৰ্টি এণ্ড আনব্ৰিটিছ ৰুল ইন ইণ্ডিয়া নামৰ গ্ৰন্থখনৰ লেখক কোন এই গ্ৰন্থখনৰ লেখক হৈছে দাদাবাই নৌৰজ গ বিকল্প যিটো আছে সেয়া শুদ্ধ অৰ্থ পৰৱৰ্তী প্ৰশ্ন মুদ্ৰাই প্ৰধানকৈ চাৰিটা কাৰ্য সম্পাদন কৰে নিম্নলিখিত কোনটো এই চাৰিটা কাৰ্যৰ অন্তৰ্গত নহয় মুদ্ৰা মূল্যৰ ভাণ্ডাৰ হয় মুদ্ৰা যোগাযোগৰ মাধ্যময়ৰ মাধ্যম মুদ্ৰা সা সামগ্ৰীৰ মূল্যৰ মাপকাঠি এতিয়া চাওক মুদ্ৰা মূল্যৰ ভাণ্ডাৰ মানে মুদ্ৰা আমি কি কৰিব পাৰোঁ সঞ্চয় কৰিব পাৰোঁ মুদ্ৰা যোগাযোগৰ মাধ্যম এই বিকল্পটো এই চাৰিটা কাৰ্যাবিলাক অন্তৰ্গত নহয় মুদ্ৰা বিনিময়ৰ মাধ্যম আমি কিবা কিনিলে আমি তাক বিনিময় হিচাপে আমি সেই টকা আমি ব্যৱহাৰ কৰোঁ বা মুদ্ৰা ব্যৱহাৰ কৰোঁ মুদ্ৰা সা সামগ্ৰীৰ মূল্যৰ মাপকাঠি এটা সেৱা বা সামগ্ৰীৰ মূল্য কিমান আমি মুদ্ৰাৰ জৰিয়তে নিৰ্ণয় কৰোঁ গতিকে আমাৰ খ বিকল্পটো আমাৰ অশুদ্ধ মুদ্ৰাৰ যোগাযোগৰ মাধ্যম মুদ্ৰাৰ এই কাৰ্য কেতিয়াও সম্পন্ন নকৰে আৰু আমাৰ চতুৰ্থ কাৰ্যটি হৈছে মুদ্ৰাই স্থগিত দেনা পাওনাৰ মানদণ্ড হিচাপে কাৰ্য সম্পাদন কৰে কিবা এটা ভাবি লওক আমি পাৰ্চেছ কৰিছে আৰু কিবা ধৰক অৱশিষ্ট অংশ ৰৈ গ'ল কিমান ৰৈ গ'ল আমি সেয়া মুদ্ৰাৰ মাধ্যমেৰে প্ৰকাশ কৰোঁ পৰৱৰ্তী প্ৰশ্ন ভাৰতবৰ্ষত এন এছ এছ অ' এই যিটো সংস্থা বা অফিচ আছে কাৰ্যালয় আছে ই নিবনুৱাৰ সংখ্যা গণনা কৰে এন এছ এছ অ'ৰ সম্পূৰ্ণৰূপ কি ইয়াৰ শুদ্ধ উত্তৰটি হৈছে ইয়াৰ গিকল্প যিটো আছে নেচনেল চেম্পল চাৰ্ভে অফিচ সেইটো হৈছে আমাৰ শুদ্ধ উত্তৰ পৰৱৰ্তী প্ৰশ্ন অসম কপাৰেটিভ এপেক্স বেংক কোন চনত স্থাপিত কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটি হৈছে ঊনৈছশ আঠচল্লিশ চন নাইনটিন হাণ্ড্ৰেড ফৰ্টি এইট অবিকল্পটি শুদ্ধ উত্তৰ পৰৱৰ্তী প্ৰশ্ন ভাৰতত ভেলু এডেড টেক্স ভেট আমি যিটো কওঁ এই ভেদ কেতিয়াৰ পৰা বলবৎ কৰা হৈছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এক এপ্ৰিল দুহেজাৰ পাঁচ চনী প্ৰশ্ন দাস কেপিটেল নামৰ গ্ৰন্থখনৰ লেখক কোন ইয়াৰ বিকল্পসমূহ যি দি আছে অমত্য সেন থমাছ ৰবাৰ্ট মাল্থাছ ডেভিড ৰিকাৰ্ডো আৰু কাৰ্লমাৰ্কছ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কাৰ্লমাৰ্কছ প্ৰশ্ন ঊনৈছশ ঊনসত্তৰ চনত কিমানটা বেংক ৰাষ্ট্ৰীয় কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খ বিকল্প জিৰ দিছে ৰাষ্ট্ৰীয় বাণিজ্যিক বেংক কমাৰ্চিয়েল বেংকৰ নাম কি ইয়াত আমাৰ বিকল্পসমূহ দি আছে বেংক অৱ বৰোদা কানাড়া বেংক বেংক অব ইণ্ডিয়া আৰু ভাৰতীয় ষ্টেট বেংক আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছিল ভাৰতীয় ষ্টেট বেংক প্ৰশ্ন নিম্নলিখিত কোনটো নিবনুৱা সমস্যাৰ কাৰণ নহয় সমগ্ৰ বিশ্বত যদি যি নিবনুৱা সমস্যা আন এমপ্লয়মেণ্ট প্ৰব্লেম যিটো ইয়াৰ বাবে নিম্নলিখিত কোনটো কাৰণ জগৰীয়া নহয় আমি যদি ভাৰতীয় প্ৰেক্ষাপটত আমি চিন্তা কৰি চাওঁ ঔদ্যোগিক মন্থৰ গতি যি উদ্যোগ ব্যৱস্থা আছে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হৈছে সেয়া বৰ মন্থৰ গতিত চলি আছে ত্ৰুটিপূৰ্ণ শিক্ষা ব্যৱস্থা হয় ত্ৰুটিপূৰ্ণ শিক্ষা ব্যৱস্থাৰ কাৰণেও নিবনুৱা সমস্যাৰ সৃষ্টি হৈছে দ্রুত জনসংখ্যা বৃদ্ধি ইও একটা কারণ হয় কিন্তু নগরীকরণ এই নিবনুৱা সমস্যার কারণ নহয় গতি আমার গ বিকল্পটো শুদ্ধ উত্তর হব কারণ নহয় কোনটো কিন্তু লগত জড়িত নয় সেইটাই আমি লাগে গতিকে ইন্ডাস্ট্রিয়ালাইজেশন বা নগরীকরণ নিবন সমস্যার কারণ নহবর্তী প্রশ্ন গ্রামীণ বিকাশ ব্যাংক কিংবা স্থাপিত করা হয়েছে ইয়ার শুদ্ধ উত্তরটি হয়েছে নাইনটিন হান্ড্রেড সেভেন্টি সিক্স ঊনৈছশ ছয়সত্তৰ চনত অসম গ্রামীণ বিকাশ বেংক স্থাপিত কৰা হৈছে মৰমৰ বন্ধু বান্ধৱীসকল আজিৰ প্ৰশ্নখিনি ইমানেই আপোনালোকে ভিডিঅ'টি কেনে পালে নিশ্চয় আপোনাক কমেণ্টযোগে জনাব আৰু আপোনালোকে যদি মোৰ ভিডিঅ'ৰ উপস্থাপন আৰু ইয়াৰ ভিডিঅ'ৰ বিষয়বস্তু যদি ভাল পাইছে আৰু এতিয়ালৈকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ আশা থাকিল আৰু আজিৰ ভিডিঅ'টি সম্পূৰ্ণভাৱে চোৱাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ